এখন হৃদয়, এটি সৰু পজা। অ' মোৰ কলিজা, তোমাক তাতে ৰাখি থম। কিয় কান্দি আছ তই? মই হ'ম ৰজা, তুমি হবা ৰাণী। আমাৰ এই কাহিনী পিছত পুনা দুটি কম। সপোনবোৰ ভাঙি চুৰমাৰ হৈ গ'লো আমাৰ, সজা ঘৰটো ভাঙি গ'ল। মই এতিয়া তোৰ নহয়। তই মোক কিয় মিছ কৰিছ? কিয় নিজকে তই কষ্ট দিছ? অসীৰ আন্ধাৰে মোক তোৰ পৰা বহুত দূৰলৈ লৈ আহিছে অ'। এতিয়া আৰু মই হেজাৰ চেষ্টা কৰিলেও কোনোদিন তোৰ হ'ব নোৱাৰিম। মোক কিয় কন্দুৱাইছ তই? কিয় কান্দি আছ তই? তই সুখীনে বাৰু? নে মোৰ দৰে উজাগৰি নিশা তইও কটাইছ? আন্ধাৰত অকলশৰে বহিলেও তোৰে ছবিখন ভাহি উঠে। তিৰবিৰাই থকা তৰাবোৰেও যেন তোৰ হাঁহি তিলৈ সোঁৱৰাই। তোলৈ বহুত মনত পৰেও মোৰ। তোৰ এই হাঁহি থকা মুখখনি আজিও সেই মৰম লগা হাঁহিটো আছেনে? এই সময়বোৰ যে কিমান নিষ্ঠুৰ। হয়, সময় বৰ নিষ্ঠুৰ। ভাবিছিলোঁ আমি এখন সুখৰ ঘৰ পাতিম, য'ত আমাৰ সপোনবোৰে খেলিব, ভাগৰুৱা আত্মাই জিৰাব। তই এইবোৰ কি কৰিলি? সপোনবোৰ কিয় জ্বলাই ৰাস কৰিলি? তই মোক আজিৰ পৰা আৰু কোনোদিন ফোন নকৰিবি। তই যদি বিচাৰ মই সুখী থকাটো, তেন্তে কোনোদিন ফোন নকৰিবি। এতিয়া মই এখন ঘৰৰ বোৱাৰী, কাৰোবাৰ পত্নী। এতিয়া মই তোৰ নহয় অ'। তই মোক পাহৰি যা, তই মোক পাহৰি যা। অতীতক আৰু সোঁৱৰাই নাথাকিবি।